অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশে তেখেতৰ মৰম লগা পুত্ৰ সন্তানটিক কোলাত লৈ তেওঁলোকৰ ঘৰুৱা যি পৰম্পৰাগতভাৱে চলি অহা নীতি নিয়ম থাকে সেই নীতি নিয়মসমূহ তেওঁলোকে কি ধৰণে পালন কৰিলে আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক দেখুৱাই যাম। লগতে যদিহে আপুনি নীলদাৰ ফেন হয় ভিডিঅ'টি লাইক কৰি চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। চ' বন্ধুসকল তেওঁলোকৰ কিছু ভাল লগা ভিডিঅ' প্ৰথমে উপভোগ কৰোঁ আহক। লগতে নীলদা আৰু তেখেতৰ পত্নী অৰ্থাৎ নেন্সি ফুকনৰ বিষয়ে যদি আপুনি অধিক জানিব বিচাৰে আমি আগতীয়াকৈ ভিডিঅ' বনাই থৈ দিছোঁ, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, গৈ আপোনালোকে চাব পাৰে।